के वीडियो रिकॉर्डिंग कोरी लोयलोक जिमान सरकारी भूमि बाह कोरी थोका लोक आसे होकलु के मैडी पट्टा बीजेपी दौले हाथों तुली दिवो अमक माटी रोधी कर लगी बॉय लगी बने ना आरो राइज बीजेपी दौले आरो मौई अपना लुकोट पोटिशुति दिसु মই যদি মাটি কিনা বেচা কৰিব খোজো 15ৰ পৰা 30 দিনৰ ভিতৰত এছডিসিয়ে পারমিশন দিব লাগিবই দিব লাগিবই আৰু আজিয়ে মই ইয়াৰ এছডিসি সকলক আজিয়ে মই কৈ দিছো যে হাগ্ৰামাৰ দিন গুচি গল যিমান মাটি কিনা বেচা কৰাৰ পারমিশন এছডিসি অফিচত পৰি আছে আজিৰ পৰাই সাফ কৰা আৰম্ভ কৰক আমি সকলোকে পারমিশন দিব লাগিব আৰু যিমান মানুহ চৰকাৰী ভূমিত বহি আছে তেওঁলোকেও মেডি পট্টা পাব লাগিবই পাব লাগিবই সোনকালে বস্তুবিলাক উলিয়া দেই